চোখের চিকিৎসা করাতে নিজের বাড়ির সেগুন গাছ কেটে বিপদে গৃহকর্তা অভিযোগ পেয়ে সেগুন কাঠগুলি বাজেয়াপ্ত করে নিল বিহপুরিয়া বন বিভাগ কিন্তু বিস্ময়কর ভাবে কাঠগুলি হরমতি অঞ্চলিক আঞ্চলিক বন আধিকারিকের অফিসে না রেখে অন্য একটি কাঠের মিলে রাখার অভিযোগ লক্ষ্মীপুরের নারায়ণপুরের ঘটনা ঘটনাটি নিয়ে দরিদ্র পরিবারের পাশে দাঁড়িয়েছে বিভিন্ন সংগঠন আমাৰ মানুহজনৰ হেৰি অসুখৰ কাৰণে চকু অপাৰেচন হৈ আছে আৰু ইটো চকু অপাৰেচন কৰিবলগীয়া হৈ আছে আৰু মাহে পাঁচ হাজাৰ টকা লাগে আৰু ক'ৰ পৰা দিব ল'ৰাইনো সদায় ক'ৰ পৰা দিব সেইটো কাৰণে দেউতাকে কি ক'লে মই গছ কিপাৰ ৰুইছোঁ তাই তইও ল'বি এজোপা আৰু এজোপা মই হেৰি মোৰ চকু চিকিৎসা কৰোঁ এনেকৈ বুলি আলোচনা কৰি পিনি গছজোপা বেচিলে বেচাৰ পাছত গছ ল'লে কাটিলেহি কাটি কৰি পিনি লওঁতে তেনেকুৱাতে ফৰেষ্ট আহি পিনি এই গাঁৱৰ হেৰিয়াৰ পৰা কাঠখিনি উঠাইছে উঠাই পিনি লৈ গুচি গৈছে আমি ৰামপুৰ যে তাতে ৰ'দ চাইডতে ৰাস্তাৰ ওচৰতে আৰু তাতে তিনিজোপা তিনি তিনিজোপা গছ মানে গোটা হিচাপে পাইছোঁ মানে চেগুন দুজোপা আৰু এই গমাৰি এজোপা আছিলে তাতে তাৰপিছতে এইটো কথাটোপাই আমি মানে বিভাগৰ নীতি নিয়ম অনুসৰি আমি এইটো জব্দ কৰি মেলি লৈ আহিলোঁ লৈ আহি আমাৰ তাতে হাৰম কি নাৰায়ণপুৰতে এটা জেগা আমাৰ পাৰ্মিটেড ডিপু এটা আছে তাতে আমি বৰ্তমান জমা কৰি থৈছোঁ কৈছে নিজে ৰোৱা গছ বুলি কৈছে তো পাব্লিকৰ অভিযোগ অনুসৰি আমি গৈছোঁ তাতে গাঁৱৰ পৰাই আমাক তাতে কমপ্লেইন কৰিছে বুলি আমাক ৰেঞ্জ অফিচাৰে জনালে আমাক জনোৱা নাই ৰেঞ্জ অফিচাৰো জনাইছিলে সেই হিচাপে আমি গ'লোঁ পালোঁ আৰু লৈ আহি তাতে আমি বিভাগীয়ভাৱে জব্দ কৰি আমি তাতে থৈছোঁ ডিপুৰ